হে গাইজ, স্বাগতম জানাইছো। এটা কাছে মোৰ অন্য এক নতুন ফ্রেশ ভিডিওটোলৈ। আৰু আজিৰ ভিডিওটো ইম্পৰ্টেণ্ট হ'ব গৈ আছে সেইসকল ষ্টুডেণ্টৰ কাৰণে যিসকল ষ্টুডেণ্টে পি জি এডমিশ্যনৰ কাৰণে বি বৰুৱা কলেজত এপ্লাই কৰিছিলে। তো আজি মেৰিট লিষ্টখন পাব্লিছ হৈছে, কেনেকৈ আপোনালোকৰ নামটো চেক কৰিব, কেনেকৈ মেৰিট লিষ্টখন ডাউনলোড কৰিব, আৰু এডমিশ্যন কেনেকৈ ল'ব, কিমান তাৰিখে ল'ব লাগিব, কি কি ডকুমেণ্টছ লৈ যাব লাগিব, এই গোটেই বস্তুসমূহৰ ওপৰত এই ভিডিঅ'টোত আলোচনা কৰিম। ভিডিঅ'টো প্ৰথমৰ পৰা একদম শেষলৈ চাব। আৰু ইয়েছ, এতিয়ালৈ যদি ইটেক আছাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰা নাই, ছাবস্ক্রাইব কৰি দিয়ক আৰু বলক চাওক গোটেই ইনফৰমেশ্যনখিনি। তো গাইজ, প্ৰথমতে আপোনালোকে আপোনালোকৰ মোবাইল বা কম্পিউটাৰত থকা ক্ৰোম ব্ৰাউজাৰটো খুলি ল'ব আৰু তাতে টাইপ কৰিব বি বৰুৱা কলেজ। কলেজ বুলি টাইপ কৰি আপুনি এণ্টাৰ কৰি দিব। তো প্ৰথমতে বি বৰুৱা কলেজ ডট এচি ডট ইন বুলি লিংক এটা পাব। তো সেই লিংকটোত ক্লিক কৰি দিব। এতিয়া যিহেতু মানে মানে অলপ আগতে ৰিজাল্টটো ডিক্লিয়াৰ হৈছে, সেইকাৰণে ছাৰ্ভাৰটো অলপ মানে ট্ৰেফিক বেছি হোৱাৰ কাৰণে মে বি অলপ কিবা প্ৰব্লেম দিছে, তো ডাউন হৈ আছে ছাৰ্ভাৰটো। তো যিহেতু এতিয়া এই ৱেবছাইটটো খোলা নাই, তেনেহ'লে আপোনালোকক মই এটা শ্বৰ্টকাট, এটা ট্ৰিক শিকাই দিছোঁ, এটা লিংক এটা দি দিছোঁ। সেই লিংকটোত ডেছক্ৰিপশ্যন বক্সত পাই যাব। সেইটো লিংকত যদি আপোনালোকে ক্লিক কৰে, তেতিয়া আপোনালোকে ডাইৰেক্টলি যি সিহঁতৰ অফিচিয়েল অনলাইন এডমিশ্যনৰ লিংক, অনলাইন এডমিশ্যনৰ যি পৰ্টেল আছে বি বৰুৱা কলেজৰ, সেইটোলৈ গুচি যাব পাৰিব। বা আপোনালোকে চিম্পলি গুগলত যাই কিনে বি বৰুৱা কলেজৰ ৱেবছাইট যদি নুখোলে, তেনেহ'লে আপোনালোকে টাইপ কৰিব বি বৰুৱা কলেজ অনলাইন বুলি টাইপ কৰি আপুনি এণ্টাৰ কৰি দিব। এণ্টাৰ কৰি দিয়াৰ পিছত অলপ যদি তললৈ স্ক্ৰল কৰে, আপোনালোকে ইয়াত দেখা পাইছে বি বৰুৱা কলেজ অনলাইন ডট কো ডট ইন। তো এইটো লিংকত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে বি বৰুৱা কলেজৰ যি অনলাইন এডমিশ্যন পৰ্টেল আছে, সেই পৰ্টেলটো ইয়াতে খোল খাব, ঠিক আছে। আৰু আপোনালোকৰ সুবিধাৰ কাৰণে মই এই লিংকটো মই ডাইৰেক্টলি আমাৰ ইটেক আছাম হোৱাটছএপ গ্ৰুপতো দি দিম, প্লাছ ডেছক্ৰিপশ্যন বক্সতো থাকিব। তো আপোনালোকে ক্লিক কৰি ডাইৰেক্টলি এই এডমিশ্যন পৰ্টেলটোলৈ আহিব পাৰিব বি বৰুৱা কলেজৰ। তো ইয়াতে আমি গোটেই ইনফৰ্মেশ্যনখিনি পাই যাম যে আপোনালোকে কেনেকৈ পি জি এডমিশ্যন ল'ব বা মেৰিট লিষ্টখন ডাউনলোড কৰিব। ইয়াতে চাওক, নিউ পি জি এডমিশ্যন নটিছ আছে, ইয়াতে এডমিশ্যন নটিছটো আছে। আৰু ইয়াতে চাৰিটা যি কোৰ্চ আছে, মানে ছাবজেক্টৰ পি জি কোৰ্চ আছে, সেইটোৰ চাৰিটাৰে ইয়াতে মেৰিট লিষ্ট আছে। ইয়াতে চাওক, প্ৰথমতে বটানীৰ আছে, তাৰপিছত জুৱলজিৰ আছে, তাৰপিছত কেমেষ্ট্ৰিৰ আছে, তাৰপিছত জিঅ'গ্ৰাফিৰ আছে। তো আমি ছাপ'জ ইয়াৰে যিকোনো এটা ডাউনলোড কৰিব লাগিব। ছাপ'জ ধৰি ল'লোঁ প্ৰভিজনেল পি জি কেমেষ্ট্ৰি মেৰিট লিষ্ট। তো চিম্পলি যদি আমি ইয়াতে ক্লিক কৰোঁ, ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে যি পি জিৰ পি জি কেমেষ্ট্ৰিৰ মেৰিট লিষ্ট, সেইটো ডাউনলোড হৈ গৈছে। এইটো যদি আমি এতিয়া অ'পেন কৰোঁ, অ'পেন কৰিলে ইয়াতে দেখা পাইছে ইয়াতে যি পি জি কেমেষ্ট্ৰিৰ যি মেৰিট লিষ্ট, সেই মেৰিট লিষ্টখন ইয়াতে ওলাই গৈছে। তো ইয়াতে আমি চিম্পলি এইটো ইয়াৰ পৰা আমি চাব পাৰিম। এইটো অলপ ডাঙৰ কৰি লৈছোঁ। অ'কে, ইয়াতে লিখা আছে প্ৰভিজনেল মেৰিট লিষ্ট অফ ষ্টুডেণ্টছ। তো ইয়াতে কেইটামান, ইয়াতে তলত যি লিষ্টটো আছে, এই লিষ্টটো হ'ল ইয়াতে কি লিষ্ট হয়, এইটো ধুনীয়াকৈ লিখি দিয়া আছে যে দি ফলোয়িং ইজ দি প্ৰভিজনেল ৰেংক লিষ্ট গুৱাহাটী ইউনিভাৰ্চিটি আদাৰ দেন গুৱাহাটী ইউনিভাৰ্চিটি। তো গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি থকা ষ্টুডেণ্টৰ নাম বেলেগকৈ আছে, আৰু যিসকল গুৱাহাটী ইউনিভাৰ্চিটিত নপঢ়ে, মানে আদাৰ দেন গুৱাহাটী ইউনিভাৰ্চিটি বেলেগ কিবা ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি আছিলে, সিহঁতৰ নামো বেলেগকৈ আছে মানে এই মেৰিট লিষ্টখনত। ফৰ এডমিশ্যন ইন টু ফাৰ্ষ্ট ছেমেষ্টাৰ পি জি প্ৰগ্ৰাম ইন দি মেনশ্যন ছাবজেক্ট ইন বি বৰুৱা কলেজ, প্ৰিপেয়াৰ বেষ্ট অন একাডেমিক ক্ৰেডেনশিয়েলছ অফ দি ষ্টুডেণ্ট ছাবমিটেড অনলাইন এণ্ড ক্লেইম টু বি ট্ৰু বাই দেমছে। তো ষ্টুডেণ্টে যি মানে মানে থুলমূলতে মই মানে আপোনালোকক মানে শ্বৰ্টত বুজাই দিছোঁ। তো চিম্পলি যিসকল ষ্টুডেণ্টে পি জি কেমেষ্ট্ৰিৰ কাৰণে বা বেলেগ কোৰ্চৰ কাৰণে এপ্লাই কৰিছিলে, সিহঁতৰ মেৰিট লিষ্ট হয়। এইটো মই যিটো অ'পেন কৰিছোঁ এইটো কেমেষ্ট্ৰিৰ হয়। তো যিসকল ষ্টুডেণ্টে পি জি কেমেষ্ট্ৰিৰ কাৰণে এপ্লাই কৰিছিলে, তো সিহঁতৰ মেৰিট লিষ্টটো তলতে আছে, ইয়াতে আপোনালোকে দেখা পাব। তো আপোনালোকে চাওক ইয়াতে ডেট অফ এডমিশ্যন, মানে আপোনালোকৰ যি এডমিশ্যন তাৰিখ আছে, সেই এডমিশ্যন তাৰিখটো হ'ল, মানে ডেটটো হ'ল 29, মানে আপোনালোকে 29 ডিচেম্বৰত আপোনালোকে বি বৰুৱা কলেজত যাব লাগিব, যাই এডমিশ্যন হ'ব লাগিব। আৰু কি কি ডকুমেণ্ট লাগিব সেইখিনি মই অলপ পিছতে কৈ দিম। তো আপোনালোকে চাওক 29 তাৰিখে আপোনালোকে বি বৰুৱা কলেজত যাব লাগিব এডমিশ্যনৰ কাৰণে। তাৰপিছত টাইম হ'ল আপোনাৰ কেমেষ্ট্ৰিৰ কাৰণে 11:30 বজাত যাব লাগিব। আপুনি বেলেগ বেলেগ কোৰ্চৰ কাৰণে বেলেগ বেলেগ টাইম আছে। তো কেমেষ্ট্ৰিসকলে 11:30 বজাত যাব লাগিব ৰাতিপুৱা। আৰু এডমিশ্যন ফিজ কেমেষ্ট্ৰিৰ কাৰণে 55,000 হয় পাৰ এনাম, মানে বছৰেকীয়া
55,000 মানে এক বছৰত দুই বছৰৰ যদি কেমিষ্ট্ৰিটো দুই বছৰীয়া কোর্স হয় তাৰ মানে আপোনালোকৰ 1,10,000 টকা যাব আপোনালোকৰ পিজি কোর্স কৰোতে বিবৰা কলেজত তো ইয়াতে গোটেই নামখিনি আছে প্ৰভিজনেল মেৰিট লিষ্ট অফ এপ্লিকেণ্ট তো গুৱাহাটী ইউনিভাৰ্চিটিৰ যিখিনি ষ্টুডেণ্ট আছে সিহঁতে যদি এপ্লাই কৰিছিলে তো সিহঁতৰ নামটো প্ৰথমতে আছে ইয়াতে ৰেংক ৱাইজ ইয়াতে নামটো দিয়া আছে সিহঁতৰ কিমান পাৰ্চেণ্টেজ হয় আৰু কি কেটেগৰীৰ হয় সিহঁতৰ মোবাইল নাম্বাৰ গোটেই বস্তুখিনি ইয়াতে দিয়া আছে তাৰপিছতে ইয়াতে তলত যদি আমি যাওঁ তলত আমি দেখা পাম ইয়াতে যি তলত যদি আৰু অলপ স্ক্ৰল কৰোঁ অ'কে ইয়াতে আমি পাম প্ৰভিজনেল মেৰিট লিষ্ট অফ এপ্লিকেণ্ট আদাৰ ইউনিভাৰ্চিটি তো গুৱাহাটী ইউনিভাৰ্চিটিৰ বাহিৰত যদি বেলেগ কোনোবা ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টে এপ্লাই কৰিছিলে তেনেহ'লে সিহঁতৰ যি মেৰিট লিষ্ট সেইটো আমি তলত পাই যাম তো ইয়াতে আপোনালোকে দেখা পাইছে সিহঁতৰ ফোন নাম্বাৰ পাৰ্চেণ্টেজ যেন কেটেগৰী তাৰপিছত নাম তাৰপিছত ৰেংক গোটেইখিনি ইয়াতে আমি দেখা পাম তো এইখিনিয়ে হয় আৰু যদি আপোনালোকে বেলেগ কিবা মেৰিট লিষ্ট চাব বিচাৰিছে চাপ'জ বটানি জুলজি চিম্পলি ইয়াৰ ওপৰত ক্লিক কৰি দিলেই হ'ল বটনটোৰ ওপৰত এতিয়া চাওঁ এডমিশ্যন প্ৰচিডিউৰটো কেনেকুৱা ইয়াতে আছে নিউ পি জি এডমিশ্যন ন'টিচ বুলি এইটো আমি ক্লিক যদি কৰোঁ ইয়াতে যি মানে এডমিশ্যন ন'টিচটো কোনে কেইটা বজাত যাব লাগিব কিমান টকা ফিজ এই গোটেই ইনফৰ্মেশ্যনখিনি আমি এই ন'টিচটোতে পাই যাম এইটো অলপ আমি যদি ডাঙৰ কৰি লওঁ অ'কে তো ইয়াতে এডমিশ্যন ইন টু পি জি কোর্স ভি বৰুৱা কলেজ উলুবাৰী গুৱাহাটী 781007 তো এইটো দিয়া আছে দি ফলোয়িং ইজ দি প্ৰভিজনেল মেৰিট লিষ্ট এইবিলাক নালাগে বাৰু এইবিলাক দৰকাৰ নাই তো ইয়াতে চাওক আপোনালোকক কৈছে যে যি এডমিশ্যন তাৰিখ সেইটো সকলোবিলাক কোর্সৰ কাৰণে 29 তাৰিখ হয় 29 ডিচেম্বৰত যাব লাগিব তো বেছি টাইম নাই অলপ টাইম আছে তো তাত চাওক জুলজিৰ কাৰণে টাইম হ'ল আপোনালোকে 10টা বজাত যাব লাগিব আৰু আপোনালোকৰ যি এডমিশ্যন ফিজ হয় সেইটো 50,000 হয় আৰু যি কেমিষ্ট্ৰিৰ ষ্টুডেণ্ট আছে পি জি কোৰ্চৰ তো সিহঁতৰ যদি মেৰিট লিষ্টত নাম আছে মানে কি সকলো ষ্টুডেণ্টৰ আছে তো আপোনালোকে যাব লাগিব তো 11:30 বজাত হয় ৰাতিপুৱা 11:30 বজাত যাব লাগিব কেমিষ্ট্ৰিৰ কেইটা আৰু সিহঁতৰ এডমিশ্যন ফিজ 55,000 আৰু জিঅ'গ্ৰাফিৰ ষ্টুডেণ্টৰ মানে 1টা বজাত যাব লাগিব জিঅ'গ্ৰাফি পি জি জিঅ'গ্ৰাফিৰ কাৰণে আৰু সিহঁতৰ এডমিশ্যন ফিজ 45,000 আৰু যিসকলে বটানীত এপ্লাই কৰিছিলে সিহঁতৰ এডমিশ্যন টাইমটো হ'ল 2:30 মানে 2:30 এডমিশ্যন হ'ব আৰু সিহঁতৰ যি এডমিশ্যন ফিজ আছে সেইটো 50,000 মানে একেদিনাই গোটেই এডমিশ্যন প্ৰচিডিউৰ প্ৰচেছখিনি কমপ্লিট কৰিব বি বৰুৱা কলেজে ইয়াতে আৰু চাওক আপোনালোকে কি কি ডকুমেণ্ট লগত লৈ যাব লাগিব ইয়াতে কৈছে প্ৰিণ্টেড কপি অফ দি এপ্লিকেশ্যন ফৰ্ম আপোনালোকে যে এপ্লাই কৰিছিলে তাৰে যি এপ্লিকেশ্যন ফৰ্ম আছে সেই ফৰ্মটো লগত ল'ব লাগিব কপি অফ মাৰ্কশ্বিটছ তো আপোনালোকৰ যি মাৰ্কশ্বিটছ আছে সেই গোটেই মাৰ্কশ্বিটসমূহ লৈ যাব লাগিব ইয়াতে মাৰ্কশ্বিটছ বুলি কৈছে মানে বহুতকেইটা মাৰ্কশ্বিটৰ কথা কৈছে তো ইয়াতে মানে এনেকৈ কোৱা নাই যে খালি 6 ছেমৰে লাগিব তো সেইকাৰণে মই আপোনালোকক ছাজেষ্ট কৰিব বিচাৰিম যে আপোনালোকে ক্লাছ 10ৰ পৰা আৰম্ভ কৰি গ্ৰেজুৱেশ্যনলৈ যিমান যি ডকুমেণ্টছ আছে মানে পাছ চাৰ্টিফিকেট হওক মাৰ্কশ্বিট হওক গোটেইখিনি বস্তু আপোনালোকে লৈ যাব আৰু যিসকলৰ মানে কাষ্ট চাৰ্টিফিকেট আছে বা EWS আছে বা যি হয় সেই কাষ্ট চাৰ্টিফিকেট লৈ যাব আপোনালোকৰ SC ST OBCৰ যি হয় সেই কাষ্ট চাৰ্টিফিকেটসমূহ লৈ যাব অৰিজিনেল তাৰপিছত ইয়াতে কৈছে কেইটামান নোট দিয়া আছে যে এডমিশ্যন ফিজ মাষ্ট বি পেইড বাই কেচ এট দি টাইম অফ এডমিশ্যন আপোনালোকৰ কোনো ধৰণৰ মানে অনলাইন পে'মেণ্ট নহয় তো আপোনালোকে কেচে লৈ যাব লাগিব তো আপোনালোকে 50,000, 55,000, 45,000 যিমান যি যাৰ মানে এডমিশ্যন ফিজ যিমান হয় সেই হিচাপে আপোনালোকে কেচ লগত লৈ যাব লাগিব যদি এডমিশ্যন ল'ব বিচাৰিছে আৰু ছিটছ আৰ ৰিজাৰ্ভ এজ পাৰ নৰ্মছ তো ছিটবিলাক ৰিজাৰ্ভেশ্যন আছে ছিটৰ SC ST OBC সেইবিলাকৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে তো সেইবিলাক যিখিনি নৰ্মছ আছে সেই নৰ্মছ মতে আপোনালোকৰ ৰিজাৰ্ভেশ্যনটো দিয়া হ'ব তো প্ৰিঞ্চিপালৰ ফালৰ পৰা এই এডমিশ্যন ন'টিচটো হয় তো এইখিনিয়ে যদি আপোনালোকে যদি ইয়াৰ ওপৰে আৰু কিবা জানিব বিচাৰিছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে বা মোক ধৰি লওক ইনষ্টাগ্ৰামত মেছেজ দিব পাৰে কিবা কুৱেৰীৰ কাৰণে লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ আৰু এই যি ন'টিচ আৰু যিমানকেইটা প্ৰভিজনেল মেৰিট লিষ্ট আছে এই গোটেইখিনি আমাৰ ইটেক আছাম হোৱাটছএপ গ্ৰুপত দি দিম ডেছক্ৰিপশ্যন বক্সত লিংক আছে আপোনালোকে তাতে ক্লিক কৰি জইন হ'ব পাৰে আমাৰ হোৱাটছএপ গ্ৰুপত তো এইখিনি আজিৰ ভিডিঅ'টোত ভাল পালে যদি ভাল পাইছে লাইক কৰি দিয়ক যিমান পাৰে আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কেলৰ মাজত শ্বেয়াৰ কৰি দিয়ক আৰু কিবা নুবুজা হৈ থাকিলে কমেণ্ট কৰক বা মোক ইনষ্টাগ্ৰামত মেছেজ কৰক তো আজিৰ ভিডিঅ'টোত এইখিনিয়ে ধন্যবাদ জয় অসম।